নমস্কাৰ সকলোলৈকে মই কপিলে স্বাগতম জনাইছো আজি আন এটি ভিডিঅ'লৈ আজিৰ ভিডিঅ'টিত খুব এটি গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আমি আলোচনা কৰিবলৈ ওলাইছোঁ আৰু সেই বিষয়টো হৈছে আমাৰ গৰুহাৰ বিষ বা আমাৰ হেলপেইন তো প্ৰথমে মই ভিডিঅ'টি আৰম্ভ কৰিবলৈ ওলাইছোঁ আমাৰ কিছুমান লক্ষণৰ পৰা যে আপোনালোকৰ গৰুহা কেনেকুৱা কেনেকুৱা ধৰণৰ বিষ হ'ব পাৰে বা আপোনালোকৰ গৰুহা বিষ যে হয় সাধাৰণতে লক্ষণসমূহ কেনেকুৱা দেখা পাব আমি তাৰ পৰাই আৰম্ভ কৰিবলৈ ওলাইছোঁ তোমাৰ প্ৰথম আপোনালোকৰ কথা ক'ব লাগিব ৰাতিপুৱা শুই উঠাৰ কথা যিটোক আমাৰ মৰ্ণিং ষ্টিফনেছ বুলি কোৱা হয় সাধাৰণতে মৰ্ণিং ষ্টিফনেছ বিভিন্ন ধৰণৰ বেমাৰত দেখা পোৱা যায় আপোনালোকৰ যদি না কিবা অসুবিধা আছে ভৰি বিষাই থাকে ত' মৰ্ণিং ষ্টিফনেছ দেখিবলৈ পোৱা যায় যদি আপোনালোকৰ শ্লিপ ডিস্ক আছে বা ডিস্ক প্ৰক্ৰুশ্যন আছে কঁকাল বিষ আছে তেতিয়াও সাধাৰণতে মৰ্ণিং ষ্টিফনেছ দেখা পোৱা যায় কিন্তু গৰুহা যদি আপোনালোকৰ বিঠাই থাকে আপোনালোকৰ হিল পেইন হয় তেতিয়াও আপোনালোকৰ মৰ্ণিং ষ্টিফনেছ দেখা পোৱা যায় বা ৰাতিপুৱা শুই উঠাৰ সময়ত আপোনালোকৰ গুৰুহা খুব বেছি বিষাব আপোনালোকে খোজ কাঢ়িব নোৱাৰিব অকণমান সময়ৰ কাৰণে অত্যন্ত বিষ অনুভৱ কৰিব তো আমাৰ সেইটো এটা লক্ষণ হয় যদি ৰাতিপুৱাৰ বেলাত আপোনালোকৰ বেছিকৈ বিষাই গুৰুহা গম পাব যে আপোনালোকৰ গুৰুহাজনিত কিবা এটা অসুবিধা হৈছে বা গৰুহাত কিবা এটা অসুবিধা হৈছে আমাৰ নেক্সট কথা আহি যাব বহুত দেৰি যদি আপোনালোকে থিয় হৈ থাকে খুব বিষ অনুভৱ কৰিব আপুনি নৰ্মেল এটা খুব লিমিটেড সময় বা এক ঘণ্টা বা দুই ঘণ্টা থিয় হৈ আছে কোনো অসুবিধা নাই তাতোতকৈ যদি বেছিকৈ দেৰি বেছি দেৰিকৈ যদি থিয় হৈ থাকে তেতিয়া আপোনালোকে গৰুহা বিষা দেখা পোৱা যাব সেইটো এটা আপোনালোকৰ লক্ষণ হ'ব পাৰে আপুনি বহি আছে বহি থকা ইন দ্য চেঞ্চ আপোনাৰ ভৰিত আপোনাৰ কাফ মাচুল আপোনাৰ কলা ফুল আপোনাৰ এংকেল জইণ্ট আপোনাৰ ভৰিত তলুৱাত জোৰ পৰাকৈ আপোনালোকে বহি আছে আৰু বহাৰ আপোনালোকে দহ পোন্ধৰ মিনিট পিছতে খুব বিষ অনুভৱ কৰিব গৰুহা বিষ অনুভৱ কৰিব তেতিয়া আপুনি গম পাব যে আপোনাৰ গৰুহাত কিবা এটা অসুবিধা আছে বা কিবা এটা সমস্যা হৈছে ত' সেইটো এটা আমাৰ লক্ষণ হয় নেক্সট আহি গৈছে আমাৰ আপুনি সকলো ধৰণৰ জোতা বা চেন্দেল পিন্ধিব নোৱাৰিব আপুনি পাৰিব কিন্তু কিছুমান যদি ওখ যেনেকে আমাৰ মহিলাসকলে হিলছ পে ব্যৱহাৰ কৰে অকণমান সময় পিন্ধাৰ পিছত আপোনালোকে বেছি অসুবিধা পাব বিশেষকৈ মহিলাৰ ক্ষেত্ৰত গৰু হাতো বেছিকৈ বিষোৱা দেখা পোৱা যায় কাৰণ তেওঁলোকে হিলছ বেছি ব্যৱহাৰ কৰে বা আমাৰ জেন্টছসকলে বা আমাৰ মতা মানুহৰ ক্ষেত্ৰত কি হয় যদি আপোনাৰ জোতা বা চেণ্ডেলৰ শ্বলটো যদি ভাল নহয় কিছুমান বহুত বেছি ওখ থাকে বা কেতিয়াবা কি হয় চাইজটো অমিল থাকে তো তেনে ক্ষেত্ৰতো আপোনালোকৰ বিষাব পাৰে এতিয়া আমি আৰম্ভ কৰিব ওলাইছোঁ যে আমাৰ কিয় হয় যে আমাৰ গুৰুহা বিষ কিয় হ'ব পাৰে মই কেইটামান মেডিকেল টাৰ্মিন'লজি ক'ম আপোনালোকে বুজিবলৈ চেষ্টা কৰিব তো মই প্ৰথম ক'ব লাগিব প্লেণ্টাৰ ফেচিলাইটিছ বুলি এটা ক'ব লাগিব প্লেণ্টাৰ ফেচিলাইটিছ এণ্ড আমাৰ স্পাৰ কেতিয়াবা ফৰ্মেশ্যন হয় বা আমাৰ কি বুলি ক'ব লাগিব কেলকেনিয়েল স্পাৰ বুলি ক'ব পাৰি স্পাৰ মানে হৈছে কি আপোনালোকৰ গুৰুহাত সৰুকৈ অকণমান হাড় বাঢ়ি যাব পাৰে মানে এইটো আমাৰ কথাটো এনেকুৱা ধৰণৰ এশ শতাংশত সত্তৰ শতাংশৰ মানুহে সেই হাড়খিনি কেলগেনিয়েল স্পাৰ বুলি মই যিটো কৈছো সেই স্পাৰ ফৰ্মেশ্যন হ'লে বিষ অনুভৱ কৰিব কিন্তু ত্ৰিশ শতাংশ থাৰ্টি পাৰ্চেণ্ট মানুহৰ সেই স্পাৰ বা সাৰকণ বাঢ়ি যোৱাৰ পিছত বিষ নহ'বও পাৰে কাৰোবাৰ ক্ষেত্ৰত স্পাৰখিনি থকাৰ উপৰি নৰ্মেল হ'বও পাৰে তেওঁলোকৰ কাৰণে আৰু কাৰোবাৰ বা সত্তৰ শতাংশ বেছিভাগ মানুহৰ বিষ হোৱা দেখা পোৱা যায় তো আমাৰ সেইটো এটা ৰিজন হৈছে যে আমাৰ কিহৰ কাৰণে হিল পেইন কৰিব পাৰে বা গৰুহা পেইন কৰিব পাৰে ত' আমাৰ প্লেনটাৰ ফেচিলাইটিছ বা কেলকেনিয়েল স্পাৰ হ'ব পাৰে আমাৰ প্ৰথম ৰিজন দুই নম্বৰ ৰিজন আমাৰ হৈ গৈছে ৰেট্ৰ'কেলকেনিয়েল বাৰ্চাইটিছ আমাৰ সাধাৰণতে কি হয় আমাৰ জইণ্টছ বিলাক যেনেকে আমাৰ আঁঠুৰ জইণ্টছ বা আমাৰ জইণ্টছ বিলাকত দেখা যায় আমাৰ বাৰ্চা বুলি কয় বাৰ্ছা মানে বেলেগ একো নহয় য'ত আপোনাৰ জেলিৰ নিচিনা কিছুমান ষ্ট্ৰাকচাৰ থাকে বা আপোনাৰ পনীয়া জুলীয়া ষ্ট্ৰাকচাৰ কিছুমান জেলিৰ নিচিনা থাকে যিবিলাকে আপোনালোকক কুশন হিচাপে কাম কৰে বা আপোনালোকৰ দুডাল হাৰ্দি বা হাড় আছে সেই হাড়ডাল ইডালে সিডালৰ লগত সংস্পৰ্শ নোহোৱাকৈ আমাৰ মাজত এটা কোচন নিচিনাকৈ আমাক কাম কৰে আৰু যিটোৱে আপোনালোকক ফ্ৰিকচন মুভমেণ্ট কৰিবলৈ সহায় কৰে যেনেকৈ আমাৰ আঁঠুত থাকে আমাৰ ৰিষ্ট জইণ্টত থাকে বা আমাৰ এংকেল জইণ্টছত থাকে যিবিলাকে আমাক এডাল হাৰে আনডাল হাৰৰ লগত লগ লাগিবলৈ নিদিয়ে কোচন হিচাপে কাম কৰে আৰু ফ্ৰী মুভমেণ্ট কৰাত সহায় কৰে ঠিক আছে ঠিক তেনেকুৱা ধৰণৰ আমাৰ বাৰ্চা আমাৰ ক'ত আছে এংকেল জইণ্টৰ পিছফালে দেখা পোৱা যায় সেইখিনিত যদি আপোনালোকৰ ইনফ্লেমেশ্যন হয় তেতিয়াও আপোনালোকৰ গুৰুহা বিষোৱা দেখা পোৱা যায় তাৰপিছত মই থাৰ্ড ৰিজন কওঁ আপোনালোকক মেডিয়েল এণ্ড ৰেডিয়েল হিল পেইন বুলি ক'ব লাগিব এইটোৰ ক্ষেত্ৰত আমাৰ কি দেখা পোৱা যায় বেছিভাগ আপোনালোকৰ ইউৰিক এচিডৰ কাৰণে হ'ব পাৰে যদি আপোনালোকৰ শৰীৰত ইউৰিক এচিডৰ পৰিমাণটো বহুত বেছি আছে তো আপোনালোকে এইটো মন দিব লাগিব যে ইউৰিক এচিড আপোনালোকে কম কৰিব লাগিব অন্যথা আপোনালোকৰ বিষ বাঢ়ি বাঢ়ি গৈ থাকিব পাৰে ত' আমাৰ এই তিনিটা মেইন কাৰণ হয় যাৰ কাৰণে আমাৰ গৰু হা বিষাব পাৰে মই আকৌ এবাৰ কৈছোঁ প্লেণ্টাৰ ফেচিলাইটিছ বুলি ক'ব লাগিব আৰু তাৰ লগতে মই ক'ব লাগিব কেলকেনিয়েল স্পাৰ যিটো আপোনালোকৰ সৰুকৈ গুৰুহাৰ ফালে আপোনালোকৰ অকণমান হাৰ বাঢ়ি যায় ঠিক আছে ৰেট্ৰ'কেলকেনিয়েল বাৰ্চাইটিছ বুলি ক'ব লাগিব মই যিটো আপোনালোকক কৈছোঁ বাৰ্চা ইনফ্লাম হৈ যায় থাৰ্ড আমাৰ কাৰণ আহি গ'ল মেডিয়েল এণ্ড ৰেডিয়েল হিল পেইন য'ত আপোনালোকৰ ইউৰিক এচিডৰ কাৰণে সাধাৰণতে হোৱা দেখা পোৱা যায় বা ইউৰিক এচিডৰ ক্ৰিষ্টেলছবিলাক মই ইউৰিক এচিডৰ ওপৰত অলৰেডি মোৰ এটা ভিডিঅ' দি থৈছোঁ সেইখিনি ইউৰিকে এচিডৰ ক্ৰিষ্টেল যদি আপোনালোকৰ গুৰুহাৰ অংশত বেছিকৈ জমা হয় তেতিয়া আপোনালোকৰ বিষ অনুভৱ হয় ইয়াৰ উপৰিও কিছুমান আমাৰ কাৰণ আছে যেনেকৈ কাফ মাচেল ষ্টিফনেছ যদি আপোনালোকৰ ভৰিৰ কাফ মাচেল বা কলা ফুলৰ মাচেলত যদি টান চাপ পৰে ষ্টিফনেছ হয় তেনে ক্ষেত্ৰতো আপোনালোকৰ গুৰুহা বিষোৱা দেখা পোৱা যায় ঠিক আছে অবেচিটি যদি আপোনালোকৰ বহুত বেছি ৱেইট আছে বডি মাছ ইণ্ডেক্স আপোনালোকৰ বেছি আছে যিমানটো আপোনালোকৰ ৱেইট থাকিব লাগে তাতোতকৈ যদি বেছি আছে তেতিয়াও আপোনালোকৰ গুৰুহা বিষোৱা দেখা পোৱা যায় ফ্লেট ফুড ফ্লেট ফুড মানে হৈছে কি আপোনালোকৰ ভৰিৰ তলুৱাখন যদি বহুত বেছি সমান যদি তলুৱাখন আমাৰ এটা এংগল থাকিব লাগে অকণমান এনেকুৱা ধৰণৰ থাকিব লাগে মই আপোনালোকক হাতখনেৰে দেখাইছোঁ যদি সমান হৈ যায় যদি আপুনি ভৰিত যেতিয়া খালী ভৰিয়ে যেতিয়া আপুনি পকাত ভৰিখন ৰাখে যদি আপোনাৰ ভৰিৰ মাজত এটা গেপ অনুভৱ নকৰে সেইটোক আমাৰ কি বুলি কোৱা হ'ব ফ্লেট ফুড বুলি কোৱা হ'ব তেনে অৱস্থাটো আপোনালোকৰ বিষাব পাৰে গৰুহা ইনক্ৰিজড ফুড কাৰ্ভেচাৰ মানে মই যিটো ক'লো অকণমান বেকা থাকিব লাগে যদি জোখতকৈ বেছি বেঁকা হৈ যায় আপোনালোকৰ ভৰিৰ আঙুলিৰ ফালে অংশ আৰু গৰুহাৰ ফালে অংশ সেইখিনি অংশৰ মাজৰ অংশখিনি যদি যদি বেছিকৈ বেকা হৈ যায় তেনে অৱস্থাতো আপোনালোকৰ গুৰুহা বিষাব পাৰে যিটোক আমি ইনক্ৰিজ ফুড কাৰ্বেচাৰ বুলি কওঁ ঠিক আছে তেনেস্থলতো আপোনালোকৰ গুৰুহা বিষাব পাৰে নেক্সট আমাৰ আহি গ'ল প্ৰলং ষ্টেণ্ডিং লাইফ ষ্টাইল যদি আপোনালোকৰ জীৱন প্ৰণালীটো এনেকুৱা য'ত নেকি আপুনি বহুত বেছিকৈ থিয় হৈ থাকে আমাৰ কৰ্মসূত্ৰে বিভিন্ন ধৰণৰ মানুহক দেখা পোৱা যায় বহুত বেছিকৈ আমাৰ থিয় হৈ থকা যেনেকৈ আমাৰ পুলিচ প্ৰশাসনীয় সেৱাক দেখা পোৱা যায় আমাৰ ট্ৰেফিক পুলিচ হওক বা পুলিচ হওক ডিউটি কৰোঁতে বহুত বেছি সময় থিয় হৈ থাকিব লগা হয় বা আমাৰ যিসকল জোৱান আছে বি এছ এফ হৈ গ'ল ইণ্ডিয়ান আৰ্মি হৈ গ'ল মই অলৰেডি আগৰ এটা ভিডিঅ'ত কৈছোঁ বা আমাৰ মেডিকেল ফিল্ডত দেখা পায় যেতিয়া যিসকল ছাৰ্জন এটা এটা মেজৰ অপাৰেচন কৰোঁতে যথেষ্ট সময় বেছিভাগ থিয় হৈ থকা দেখা পোৱা যায় তেনে ক্ষেত্ৰতো আপোনালোকৰ গুৰুহা বিষ দেখা পোৱা যায় সেইটো এটা মন কৰিবলগীয়া কথা ঠিক আছে নেক্সট আমাৰ আহি গ'ল স্পৰ্টছ এক্টিভিটিজ যদি যিসকলে বেছিকৈ আমাৰ স্পৰ্টছ খেলি থাকে বা খেলা ধূলা কৰি থাকে তেওঁলোকৰ ক্ষেত্ৰতো আমাৰ বহুত বেছিকৈ বিষ হোৱা দেখা পোৱা যায় ঠিক আছে নেক্সট আমাৰ আহি গ'ল আপোনালোকে যদি জোতা চেণ্ডেল যেতিয়া পিন্ধে সেইখিনি যদি মই অলৰেডি কৈ গ'লো শ'লটো যদি আপোনালোকৰ ইমপ্ৰুভাৰ হয় তেতিয়াও আপোনালোকৰ গৰুহা বিষাব পাৰে তো আমাৰ এইখিনি কাৰণ যিখিনি কাৰণত আপোনালোকৰ গৰুহা বিষাব পাৰে মেজৰ কছ তিনিটা হয় কাৰণ তিনিটা হয় মই প্ৰথমতেই কৈ গৈছোঁ সেইখিনি বেছিকৈ গুৰুত্ব দিবলগীয়া এতিয়া আমি ডিচকাছ কৰিম যে আমাৰ ঘৰতে আমি ঘৰতে কেনেকুৱা ধৰণৰ কি কৰি উপশম পাব পাৰোঁ বা আমাৰ যিটো আমাৰ গৰুহা বিষাই তাৰ পৰা আমি পৰিত্ৰাণ পাব পাৰো ঠিক আছে ত' মই প্ৰথম কথা আপোনালোকক কম গৰম পানীত নিমখ দিয়া কথাটো মই কব লাগিব অলৰেডি আপোনালোকক মই ভৰিৰ তলুৱা জ্বলা পৰাৰ কৰাৰ ভিডিঅ'টোত মই অলৰেডি কৈছোঁ যে আপোনালোকে কি কৰিব গৰম পানীত অলপ নিমখ দিব নিমখ দি আপোনালোকে ভৰি দুখন ডুবাই ৰাখিব আৰু এটা কাম কৰিব আপোনালোকে পাৰিলে পানীবিলাক বাকেটত ল'ব আমাৰ বাকেটত ল'লে কি হয় আপোনালোকে পানীৰ পৰিমাণটো বেছিকৈ ল'ব পাৰে আৰু আপোনালোকে ভৰিৰ কাঠ মচলালৈকে ডুবাই ৰাখিব কলাফুললৈকে ভৰি দুইখন ডুবাই ৰাখিব প্ৰায় সহ্য কৰা গৰম পানীত দহৰ পৰা পোন্ধৰ মিনিট সময় আপোনালোকে ডুবাই ৰাখিব সেইটো আপোনালোকে ঘৰুৱা দিহা আপোনালোকে ঘৰত কৰিব তাৰপিছত আইচ আপোনালোকে কি কৰিব বৰফৰ টুকুৰা এখন কটন কাপোৰ বা এখন টাৱেলত বান্ধি ল'ব বৰফৰ কেইটুকুৰামান বৰফৰ টুকুৰা কেইটামান কাপোৰত বান্ধি লৈ আপোনালোকে কি কৰিব গুৰুহাৰ অংশত আপোনালোকে লগাব প্ৰায় পোন্ধৰৰ পৰা বিছ মিনিট সময় আপোনালোকে লগাবলৈ চেষ্টা কৰিব ঠিক আছে নেক্সট আমাৰ আহি গ'ল আইচ ৱাটাৰ বটল আপোনালোকে ল'ব এটা বটলত আপোনালোকে বৰফৰ পানী বা আমাৰ ফ্ৰিজৰ পানী ভৰাই ল'ব পানী ভৰাই বৰফৰ বটলটো আপোনালোকে ত তলত থ'ব মাটিতেই হওক বা পকাতেই হওক আপোনালোকে থ'ব তাৰ ওপৰত আপোনালোকে ভৰিৰ তলুৱাখন ৰ'ল কৰিব বাৰে বাৰে ৰ'ল কৰিব প্ৰায় এইটো কাম আপোনালোকে দহ মিনিটমান কৰিব আৰু চাব আপোনালোকৰ গৰু হাত যাতে আপোনালোকৰ চাপ পৰে মানে তো তেনেকুৱা ধৰণৰ এই এক্সাৰচাইজটো কৰিব যিটো আপোনালোকে ঘৰত কৰিব পাৰে খুব আৰাম পাব ঠিক আছে নেক্সট মই ক'ম আপোনালোকৰ অভাৰ ৱেইট থাকিলে অবেচিটি থাকিলে আপোনালোকে ডেফিনেটলি আপোনালোকৰ ৱেইটটো বেলেঞ্চ কৰিব লাগিব বা ৱেইটটো আপোনালোকৰ কমাব লাগিব যদিহে আপোনালোকক সোনকালে ৰিলিফ লাগে ঠিক আছে আৰু ভিটামিন ডি কেলচিয়াম হয়তো আপোনালোকে গম পায় যে ভিটামিন ডিৰ ডেফিচিয়েঞ্চিৰ কাৰণে আমাৰ হাৰবিলাকৰ ডিফৰ্মেটি যায় তো তাৰ বাবে আপোনালোকে কি কৰিব লাগিব ভিটামিন ডি খাব লাগিব যিবিলাক খাদ্যত ভিটামিন ডি পোৱা যায় আপোনালোকে তেনেকুৱা ধৰণৰ খাদ্য সেৱন কৰিব ঠিক আছে খালী ভৰিৰে আপোনালোকে খোজ নাকাৰিব যিমান পাৰে চেষ্টা কৰিব ঘৰৰ ভিতৰত থাকিলেও এযোৰ চপল বা চেণ্ডেল ব্যৱহাৰ কৰিবলৈ আপোনালোকে চেষ্টা কৰিব পাৰিলে খালী ভৰিৰে আপোনালোকে খোজ নাকাৰিব ঠিক আছে তাৰপিছত মই আপোনালোকক ক'ম এটা বল ৰলিং মেথড বুলি আমাৰ এটা মেথড আছে আপোনালোকে এটা প্লাষ্টিকেই হওক বা টেনিছ বলেই হওক বা স্পঞ্জৰ এটা বলেই হওক আপোনালোকে বলটো ল'ব ঠিক তেনেকুৱা ধৰণে যেনেকৈ আপোনালোকে বটলটো ৰ'ল কৰিছিলে ভৰিখন সেই বলটোত ৰাখি ভৰিখন আপোনালোকে তলুৱাখনেৰে ৰ'ল কৰিব আপোনালোকে খুব এটা ভাল ৰিজাল্ট পাব ঠিক আছে ত' আপোনালোকে এক্সাৰচাইজ আমাৰ বিভিন্ন ধৰণৰ আছে যিখিনি আপোনালোকে ঘৰত কৰিব পাৰে ইয়াৰ ওপৰত মই এটা ভিডিঅ' বনাম যে আমাৰ গুৰুহা বিষালে কেনেকুৱা ধৰণৰ কি এক্সাৰচাইজ কৰিব লাগে কিন্তু আপোনালোকে চেষ্টা কৰিব এক্সাৰচাইজ কৰিবৰ কাৰণে কাৰণ আমাৰ কি হয় সাধাৰণতে আমাৰ যেতিয়া ঘটনা যিকোনো সমস্যা আমাৰ হাড়ৰ লগত জড়িত হয় তো আমাৰ এক্সাৰচাইজ এক্সাৰচাইজবিলাকে এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে এক্সাৰচাইজ আপোনালোকে কৰিবই লাগিব ঠিক আছে তাৰপিছত মেডিচিন আপোনালোকে বেছিকৈ বৰ খাই নাথাকিব ধৰক আপোনাৰ বিষ হৈছে এনেকুৱা নহয় যে আপুনি সঘনাই পেইন কিলাৰ খাই থাকে তো আপোনালোকে সঘনাই পেইন কিলাৰ ব্যৱহাৰ নকৰিব কাৰণ পেইন কিলাৰ খালে আপুনি কম সময়ৰ কাৰণে ভাল পাব ন' ডাউট কিন্তু কথা হৈছে কি সেই পেইন কিলাৰে আপোনাৰ শৰীৰত বেলেগ ধৰণে আপোনাক হেম্পাৰ কৰিব বা আপোনাৰ শৰীৰত ক্ষতি সাধন কৰিব সেইটো কাৰণে পেইন কিলাৰ বহুত বেছি নাখাব চেষ্টা কৰিব ঘৰুৱা উপায়েৰে যদি আপোনালোকে ৰিলিফ পাব পাৰে খুব ভাল কথা আৰু যদি নাপায় তেতিয়া আপোনালোকে কি কৰিব ততাতৈয়াকৈ অৰ্থপেডিক্স হাৰৰ বা আপোনালোকে যেনেকুৱা ধৰণৰ অসুবিধা হৈছে তেনেকুৱা ধৰণৰ অসুবিধা লৈ ডক্টৰৰ কাষ চাপিব আৰু ফিজিঅথেৰাপি আপোনালোকে কৰিব পাৰে আয়ুৰ্বেদিকত পঞ্চকৰ্মথেৰাপি বুলি আমাৰ থেৰাপি আছে আপোনালোকে পঞ্চকৰ্মথেৰাপি কৰিব পাৰে ফিজিঅ'থেৰাপি কৰিব পাৰে বা বিভিন্ন ধৰণৰ আমাৰ যোগাসন আছে যোগাসন আছে প্ৰাণায়ামে আছে সেইবিলাক আপোনালোকে কৰিব পাৰে সেইবিলাক কৰিব ঠিক আছে ত ঘৰতে পোৱা আপোনালোকে লং তেল লং তেলেৰে আপোনালোকে মাছাজ কৰিব পাৰে আপোনাৰ গৰুহা অংশখিনি যিখিনিত আপোনালোকৰ বিষাই থাকে সেইখিনিত আপোনালোকে দহ পোন্ধৰ মিনিট লং তেল লগাই আপোনালোকে মাছাজ কৰিব পাৰে খুব ভাল আপোনালোকে ৰিলিফ পাব ঠিক আছে আৰু এটা গুৰুত্বপূৰ্ণ কথা কি আমাৰ সৰিয়হ গুটি সৰিয়হৰ গুটি আপোনালোকে পিচি ল'ব পিচি লৈ আপোনালোকে কি কৰিব সহ্য কৰিব পৰা গৰম পানীত মিহলি কৰিব আৰু সেই পানীত আপোনালোকে যেনেকৈ গৰম পানীত নিমখ দি ভৰিখন ডুবাইছিলে তেনেকুৱা ধৰণে আপোনালোকে কি কৰিব ভৰিখন কাফ মাচুললৈকে বাকেটত ডুবাই ৰাখিব মই আকৌ কৈছোঁ সৰিয়হৰ গুটি পিচি ল'ব তাত আপোনালোকে গৰম পানী দিব বা গৰম পানীত সৰিয়হৰ পিছা যিখিনি পিচিব সেইখিনি মিক্স কৰি লৈ আপোনালোকে ভৰিত ডুবাই ৰাখিব আপোনালোকে ভাল ৰিজাল্ট পাব ঠিক আছে ত' গৰম পানীত যেনেকৈ আপোনালোকে নিমখ দিছিলে ঠিক তেনেকুৱা ধৰণে আপোনালোকে ফ্ৰিজিং ৱাটাৰ বা ঠাণ্ডা কল্ড ৱাটাৰত আপোনালোকে ফ্ৰিজ হৈ থকা ঠাণ্ডা পানীত আপোনালোকে নিমখ দিব আৰু সেই নিমখ দি আপোনালোকে সেই প্ৰক্ৰিয়াটো আপোনালোকে ঠাণ্ডা পানীটো কৰিব পাৰে গৰম পানীটো কৰিব পাৰে ঠিক আছে অলৰেডি মই আগৰ ভিডিঅ' এটাত আপোনালোকক কৈছোঁ যে আপোনালোকে কি কৰিব দুইৰ পৰা তিনি মিনিট সময় এটা বাকেটত গৰম পানী ল'ব সহ্য কৰিব পৰা সেই গৰম পানীখিনিত ভৰিকেইটা ডুবাই ৰাখিব তাৰপিছত নেক্সট তিনি মিনিট আপোনালোকে ঠাণ্ডা পানীত ডুবাই ৰাখিব আকৌ তাৰ নেক্সট তিনি মিনিট কি কৰিব আপোনালোকে এগেইন গৰম পানীত থ্ৰী মিনিট ঠাণ্ডা পানীত থ্ৰী মিনিট এগেইন গৰম পানীত এগেইন ঠাণ্ডা পানীত থ্ৰী মিনিট এই প্ৰচেছটো আপোনালোকে দহ পোন্ধৰ মিনিট প্ৰায় কৰিব ঠিক আছে পোন্ধৰ মিনিট বুলি ক'লে মই ভুল হ'ব প্ৰায় আপোনালোকে বিছৰ পৰা পঁচিছ মিনিট সময় কৰিব তো আপোনালোকে এটা ভাল ৰিজাল্ট পাব তো এইখিনি আছিল আমাৰ ঘৰুৱা ৰেমেডিজ বা আপোনালোকৰ ঘৰুৱা দিহা যিখিনি আপোনালোকে ঘৰত কৰিব পাৰে যদি এইখিনি কৰি আপোনালোকে ভাল নাপায় ডেফিনেটলি আপোনালোকে সেই যিটো অসুবিধা হৈছে সেই অসুবিধাটো লৈ অৰ্থপেডিক্সেই হওক বা ফিজিঅথেৰাপিয়েই হওক বা পঞ্চক্ৰমাথেৰাপিয়ে হওক আপোনালোকে কি কৰিব ডক্টৰৰ কাষ চাপিব আৰু চেষ্টা কৰিব সোনকালে ৰিলিফ পাবলৈ ঠিক আছে ত' আজিলৈ আমাৰ এইখিনিয়ে আছিল মই জাষ্ট আপোনালোকক গৰু হাৰ আমাৰ খুব বিষয় দেখা পোৱা যায় তাৰ বাবে থুল মূল এটা হোম ৰেমেডিজৰ কথা মই শ্বেয়াৰ কৰিলোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে অলপ শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো কনজুচি নকৰিব আৰু কেনেকুৱা ধৰণৰ বেমাৰৰ পৰা আপোনালোকক ভিডিঅ' লাগে কমেণ্ট ডাউন কৰি জনাব ধন্যবাদ